মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, জিজ্ঞাসা এডুকেশ্যনৰ তোমালোকক স্বাগতম জনাইছোঁ। অষ্টম শ্ৰেণীৰ গণিত বিষয়ক এটা ভিডিঅ' বৰ্গ আৰু বৰ্গমূল এই অধ্যয়নৰ অন্তৰ্গত অনুশীলনী 6.2 এটা খণ্ড দিবলৈ ওলাইছোঁ। মই কুলেশ্বৰ ডেকা। এটা পাঠ্যগুৰীয় কৃতয় নিৰ্ণয় কৰা যাৰ আটাইতকৈ সৰু তত্ত্ব 10 হয়। ইয়াতে আমি কি কৰিব লাগিব, আমি এটা সম্বন্ধ কি আছিলে যে প্ৰাইচ পি হোল স্কুৱেৰ পি স্কুৱেৰ মাইনাছ ওৱান হোল স্কুৱেৰ ইকুৱেলটো হয় গৈ পি স্কুৱেৰ প্লাছ ওৱান হোল স্কুৱেৰ। গতিকে এইফালৰ পৰা আমি কি কৰিম যে এই পদটো আমি টু পি বুলি ধৰি লওঁ, টু পি হোল স্কুৱেৰত। গতিকে আমি এনেকৈ পাঠ্যক্ৰমটো নিৰ্ণয় কৰিম যে প্ৰথম টু পি ইকুৱেলটো যদি আমি 10 পাওঁ, পি ইজিকেলটো 5 হ'বগৈ, সেইখিনি 5 স্কুৱেৰ মাইনাছ ওৱান অৰ্থাৎ 5 পজিশ্যন জোৰাই 1 গ'লে 24 হ'বগৈ, এইটো 5 স্কুৱেৰ প্লাছ ওৱান 26 হ'বগৈ। গতিকে তেনেকৈ আমি ত্ৰিকয়টো নিৰ্ণয় কৰিম। আমাৰ এতিয়া আমি সমাধান কৰিছোঁ যে আমি ধৰি লওঁ যে টু পি ইজিকেলটো কি হ'লগৈ 10। ইয়াৰ ফলত হ'বগৈ পি ইজিকেলটো হ'বগৈ 10 by 5 square minus 1 মানে হ'বগৈ 5 square minus 1 25 বিয়োগ 1 সমান 24। আকৌ পি স্কুৱেৰ প্লাছ 1 হ'বগৈ 5 square plus 1 ডেলিভাৰী হ'ব 25 প্লাছ 1 26 হ'ব। এতিয়া আমি যদি চাওঁ কি হ'বগৈ যে 10 square plus 24 square = 26 square। কৰি চাব পৰা যে কি 10 square মানে হ'লগৈ 124 square 576, আৰু এইখিনি যোগ কৰিলে আমি কি পাম 10 square plus 24 square = 676, আৰু এইখিনি হ'বগৈ 26 square। দুটা 26 square হ'বলৈ আমি 676 পাওঁ। গতিকে ইয়াতে কি এতেকে পাইথাগোৰীয় ত্ৰিকয়টো হ'ব 10 24 26। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকক এইটো ভিডিঅ' যোগে আমি এই অনুশীলনীৰ আটাইখিনি গণিত কৰি দিলোঁ। আগতে আমি দুটা খণ্ডত কিছু গণিত কৰি দিছোঁ আৰু এইটো অন্তিম খণ্ড আছিলে। পুনৰ এটা ভিডিঅ'ত লগ পাম এই প্ৰতিশ্ৰুতিৰে। আজিলৈ বিদায় ৰাখিছোঁ।